Breaking news, Guwahati railway station of Jobda Kura Hose Hunar Biscot. Guwahati rail Aruke Jobda Kore Hunar Biscot. Rajdhani Expressor Pura Jobda Kura Hoy Hunar Biscot. Gupon Kutra Piti Cholwa Vision of Jobda Kura Hoy Hun Kini. আমি পুনৰবাৰ জনাইছো গুৱাহাটী ৰেলৱে ষ্টেচনত খুনৰ বিস্কুট উদ্ধাৰ কৰা হৈছে গুৱাহাটী ৰেল আৰক্ষীয়ে জব্দ কৰে খুনৰ বিস্কুট ৰাজধানী এক্সপ্ৰেছত অভিযান চলাই আৰক্ষীয়ে নিয়মীয়া অভিযানত জব্দ কৰা হয় খুনৰ বিস্কুট অৱশ্যে কিমান পৰিমাণৰ এই খুনৰ বিস্কুট কিয়া এতিয়াও জানিব পৰা হোৱা নাই বা এই খুনৰ বিস্কুট হৰবৰাহৰ আৰত কোন আছে কিয়াও এই মুহূৰ্তত জানিব পৰা হোৱা নাই ৰাজধানী এক্সপ্ৰেছত অভিযান চলোৱা ৰেল আৰক্ষীয়ে জব্দ কৰে খুনৰ বিস্কুট গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাইছিল ৰেল আৰক্ষীয়ে Anek breaking news, Karbi Anglongত Arukir Guli Salona, Notun Ugroponti Hongoton, NSCK of Tokyo Guli, Polabolo Sesta Korote, NSCK of Tokyo Pobitro Hoykialoi, Guli, Gulibido, NSCK of Tokyo Hote Atok and Duikedar, Jobda Kurahose, Tinita Pistol, Echo Jain Hokrio Guli, Atokurion or Homote, Polabolo Sesta Korisil, Hongoton Tor Tokyo, Karbi Anglongot Deutor Aru, Difur Puratok, Ugroponti Hongoton Tor Kedar Kajonok. Karbi Anglongot Arukir Guli Salona, Notun Ugroponti Hongoton, NSCK of the Kelo Guli, Polabolo Sesta Korote, NSCK of the Kyo Pobitro Hokelo Guli Sola Aruke, Gulibitahoi, NSCK of the Kyo, Logote Atokurahoi, and Dui Kedarok, Jobdo Kurahose, Tinita Pistol, Echo Jai Hokrio Guli, Atokurion or Homote, Polan or Sesta Kurisel Hongoton Tor of the Kyo, Karbi Anglongot Deutor Aru, Difurpura Atokurahoi, Ugroponti Hongoton Tor, Kedar Kajonok. অভিকে খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক নীলোৎপল বৰাখতে নীলোৎপল নিশ্চয় জয়ন্ত কাৰ্বি আংলঙত পুৰ নতুন উগ্ৰপতি সংগঠনৰ জন্ম হোৱাৰ তথ্য পোৱা গৈছে আৰু যিটো সংগঠনৰ নাম হৈছে নেচনেল সোচিয়েলিষ্ট কাউন্সিল অফ কাৰ্বি লংৰি এনএছচিকে নামৰ সংগঠনটোৰ অধ্যক্ষ গৰাকী দুগৰাকী কেনাৰ হৈতে দিফু আৰু দেউছৰ পৰা কাৰ্বি আংলঙক গ্ৰেপ্তাৰ কৰিছিলে কিন্তু তাৰ পৰা ঘূৰি অহাৰ পছতে যিগৰাকী সংগঠনৰ অধ্যক্ষ পবিত্ৰ হয়কিয়া তেওঁ পলায়নৰ চেষ্টা কৰিছিল আৰু আৰক্ষীয়ে তেওঁৰ ভৰিত গুলীচালনা কৰি তেওঁ পুনৰ আটক কৰে কিন্তু এটা ক'ব লাগিব যে কাৰ্বি আংলঙত বাৰে বাৰে কিন্তু উগ্ৰপন্থী সংগঠনৰ জন্ম হৈ আছে বিভিন্ন নাম লৈ বহু উগ্ৰপন্থী সংগঠনৰ জন্ম হৈ আছে আৰু প্ৰতিবাৰে দেখিবলৈ পোৱা গৈছে যে উগ্ৰপন্থী সংগঠনৰ যিসমূহ নেতা বা সদস্যক আৰক্ষী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এইবাৰো এই যিটো উগ্ৰপন্থী সংগঠন এই উগ্ৰপন্থী সংগঠনটোৰ পৰা দুটাকৈ 9mm পিষ্টল আৰু এটা 7.65 পিষ্টল আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু বৰ্তমান যিহেতু অধ্যক্ষগৰাকীকে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু তেওঁ গুলীবিদ্ধ হৈছে গতিকে আৰক্ষীয়ে আশা প্ৰকাশ কৰিছে যে সংগঠনটো আন কেইজন যি কেডাৰ আছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষী সক্ষম হ'ব আৰু যি কাৰ্বিয়ানৰ শান্তি চুক্তিৰ পিছতেই যিকেইটা মূল উগ্ৰপন্থী সংগঠন তেওঁলোকে চৰকাৰৰ সৈতে আলোচনাত মিলিত হৈছিলে কিন্তু তাৰ পিছত পুনৰ দেখিবলৈ পোৱা গৈছে যে কেইবাটাও উগ্ৰপন্থী সংগঠন জন্ম হৈছিলে আৰু এই উগ্ৰপন্থী সংগঠনসমূহক দমন কৰিবলৈ সক্ষম হৈছে কাৰ্বি আৰক্ষী জয়ন্ত হয় ইতিমধ্যে আপত্তিজনক সা সামগ্ৰী উদ্ধাৰ কৰা হৈছে জব্দ কৰা হৈছে কোনো কুটাঘাটৰ উদ্দেশ্যে সেই স্থানত বাহৰ পাতিছিল নেকি এই কেডাৰৰ বা অন্যান্য দুই সদস্য নিশ্চয় জয়ন্ত এই যি সংগঠনটোৰ পৰা কিবা উগ্ৰপন্থী সংগঠনৰ পৰা বহু আপত্তিজনক তথ্য পাতি উদ্ধাৰ কৰা হৈছে অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰা হৈছে লগতে ধন দাবী কৰা পেটো উদ্ধাৰ কৰা হৈছে আৰু যি আৰক্ষীৰ হাতত আমাৰ যি খবৰ আছে আৰক্ষীয়ে জনোৱা অনুসৰি বিভিন্ন লোকক বিভিন্ন ব্যৱসায়িক ধন দাবী কৰাৰ উদ্দেশ্য আছিলে তেওঁলোকৰ আৰু হয়তো কুটাঘাটো সংগঠিত কৰিব পাৰিলে কাৰণ যিহেতু নতুনকৈ সংগঠনৰ জন্ম হৈছেহে আৰু এই সংগঠনটোৱে বিভিন্ন ঠাইত বহু লোকক ধন দাবী কৰিছিলে গতিকে কাৰ্বি আংলং আৰক্ষীৰ মূৰৰ কামৰণি হৈ পৰিছিলে এগৰাকী পবিত্ৰ শইকীয়া আৰু লগতে সংগঠনটোৰ আন কেডাৰসকল শেহতীয়াকৈ যিহেতু পবিত্ৰ শইকীয়াকে আৰক্ষী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে নিশ্চিতভাৱে অসম আৰক্ষীৰ এক বৃহৎ সাফল্য কিন্তু এটা ক'ব লাগিব যে বৰ্তমানলৈকে এই সংগঠনটোৱে আৰক্ষীৰ সৈতে মুখামুখি সংঘৰ্ষত লিপ্ত হোৱা নাই বা তেনেধৰণৰ ঘটনা হোৱা নাছিলে কিন্তু ভৱিষ্যতে হয়তো যিহেতু সংগঠনটোৱে পুঁজি সংগ্ৰহ কৰি আছিলে হয়তো অধিক শক্তিশালী ওপৰত আত্মপ্ৰকাশ কৰিলেহেঁতেন কিন্তু তাৰ পূৰ্বে আৰক্ষীয়ে যিহেতু গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে সংগঠনটোৰ মূল অধ্যক্ষগৰাকী সেয়েহে অসম আৰক্ষী যথেষ্ট সকাহ পাইছে আৰু বৰ্তমান তেওঁলোকক সোধা পোছা কৰা হ'ব তাৰপিছত বহুখিনি কথা পোহৰলৈ আহিব জয়ন্ত ধন্যবাদ নীলোৎপল ধন্যবাদ জনাইছো আপোনাক এটা নতুন উগ্ৰপন্থী সংগঠনৰ অধ্যক্ষ আৰক্ষীয়ে বৰ্তমান গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু ইয়াৰ লগে লগে এই সংগঠনটোৰ যি ধৰণৰ উদ্দেশ্য আগত লৈ বা সন্ত্ৰাস চলাইছিল পুঁজি সংগ্ৰহ কৰি আছিল আৰু এনে ক্ষেত্ৰত আৰক্ষীয়ে এই বিশেষ সফলতা লাভ কৰিবলৈ সক্ষম হৈছে
7500 কিলোমিটাৰৰ উপকূল সীমান্তত দেখৰ অতন্দ্ৰ প্ৰহৰী ৰূপত থিয় দিবলৈ সাজু হৈছে ভাৰতত প্ৰথমবাৰৰ বাবে দেখিয়ভাৱে নিৰ্মিত যুদ্ধ বিমান কঢ়িয়াব পৰা জাহাজ মহাসাগৰৰ মহাশক্তি আইএনএছ বিক্ৰান্ত 2 ছেপ্টেম্বৰত নৌসেনা কৰ্পণ কৰিব এই যুদ্ধ জাহাজ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অৰ্পণ কৰিব এই যুদ্ধ জাহাজখন দেখৰ প্ৰথমখন থলুৱাভাৱে নিৰ্মিত বিমানবাহী জাহাজ হল আইএনএছ বিক্ৰান্ত চীন পাকিস্তানৰ বুকুত কপনি তুলিছে আইএনএছ বিক্ৰান্তে কমেও 30খন ফাইটাৰ জেট কঢ়িয়াব পৰা ক্ষমতা আছে আইএনএছ বিক্ৰান্তৰ আইএনএছ বিক্ৰান্তত থাকিব মিগ 29K যুঁজাৰু বিমান কেমফ 31 হেলিকপ্টাৰ আৰু MH-60R মাল্টি ৰল হেলিকপ্টাৰ 2300ৰো অধিক কম্পাৰ্টমেণ্ট আছে এই জাহাজখনত প্ৰায় 1700 সেনা কঢ়িয়াব পৰা ক্ষমতা আছে মহিলা সেনা বিষয়ৰ বাবে আছে বিশেষ কেবিনৰ ব্যৱস্থা জাহাজখনৰ দৈৰ্ঘ্য হৈছে 262 মিটাৰ বহল 62 মিটাৰ আৰু উচ্চতা 59 মিটাৰ 2009 চনত আইএনএছ বিক্ৰান্ত নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল ফ্লাইট ডেক দুখনকৈ ফুটবল খেলপথাৰৰ সৈতে তুলনা কৰিব পৰা যায় জাহাজখনত কেবলিং কৰা হৈছে প্ৰায় 24,000 কিলোমিটাৰ আইএনএছ বিক্ৰান্তৰ ওজন 40,000 টন জাহাজখনত ব্যৱহাৰ কৰা হৈছে 21,000 টন তীখা আৰু এই পৰিমাণৰ তীখাৰে তিনিটাকৈ আইফেল টাৱাৰ নিৰ্মাণ কৰিব পাৰি 18 মহলীয়া এই দৈত্যকায় যুদ্ধ জাহাজ হৈছে আইএনএছ বিক্ৰান্ত ভাৰতৰ গৌৰৱ হৈ থিয় দিছে ভাৰতৰ সুৰক্ষাৰ বাবে অতন্দ্ৰ প্ৰহৰী ৰূপত এতিয়াৰে পৰা বুকু ফিণ্ডাই থিয় হ'ব আইএনএছ বিক্ৰান্ত ৰাজ্যত বন্ধ হ'ব পুনৰ 34খনকৈ হাইস্কুল বন্ধ বিদ্যালয়ৰ তালিকাত আছে দৰং জিলাৰ পদ্মাপুখুৰী হাইস্কুল আৰু এই তালিকাখন এই মুহূৰ্তত আমি আপোনালোকক জনাম পুনৰবাৰ 34খন বিদ্যালয়ৰ তালিকা ইতিমধ্যে প্ৰস্তুত কৰিছে আৰু এই তালিকা ইতিমধ্যে চৰকাৰে প্ৰেৰণ কৰিছে অতি শীঘ্ৰে এই জাননী জাৰি কৰা হৈছে আৰু এই 34খন বিদ্যালয় বন্ধ কৰা হ'ব কাৰণ এই বিদ্যালয়সমূহত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল শূন্য আৰু অতি বেয়া ফলাফল এই 34খন বিদ্যালয়ত যোৱা হাইস্কুল শিক্ষান্ত পৰীক্ষাত 507গৰাকী পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হৈছিল কিন্তু এগৰাকী পৰীক্ষাৰ্থী উত্তীৰ্ণ হ'ব নোৱাৰিলে আৰু তাৰে অজুহাতত বন্ধ কৰিবলৈ ওলাইছে এই 34খনকৈ বিদ্যালয় এই তালিকাখন এই মুহূৰ্তত আমি জনাওঁ দৰং জিলাত আছে পদ্মাপুখুৰী হাইস্কুল ধুবুৰী জিলাত মোহনলাল সুভাচুৰীয়া হিন্দী একাডেমী হাইস্কুল আৰু চাপতগ্ৰাম হাই মাদ্ৰাছা ডিব্ৰুগড় জিলাত ছাত্ৰী কল্যাণ গাৰ্লছ হাইস্কুল গোৱালপাৰা জিলাৰ ৰংজুলি গাৰ্লছ হাইস্কুল আৰু থৰকা হাইস্কুল গোলাঘাট জিলাৰ মিছামৰা আদৰ্শ হাইস্কুল হাইলাকান্দি জিলাৰ স্বামী বিবেকানন্দ হাইস্কুল যোৰহাট জিলাৰ আমগুৰিঘাট হাইস্কুল বালিগাঁও গীতাৰ্থী ভেকেশ্যনেল স্কুল বিদ্যাধৰ সমা মেমৰিয়েল হাইস্কুল কুঁৱৰী পুখুৰী হাইস্কুল নকছাৰী গাৰ্লছ হাইস্কুল কামৰূপ জিলাৰ গোহালকোনা হাইস্কুল কাৰ্বি আংলং জিলাৰ দেওপানী হাইস্কুল ডিফু নাইট স্কুল হাওৰাঘাট তিনিআলি আঞ্চলিক বড়ো মিডিয়াম হাইস্কুল ইংলংকিৰি হাইস্কুল জয়পং আদৰ্শ হাইস্কুল অকে কৰেং হাইস্কুল আৰু টেকেলাংজুং হাইস্কুল কোকৰাঝাৰ জিলাৰ শাস্ত্ৰী বিদ্যাপীঠ হাইস্কুল লখিমপুৰ জিলাৰ আজাজ আদৰ্শ বিদ্যাপীঠ আৰু শান্তিজ্যোতি হাইস্কুল নগাঁও জিলাৰ আমনি তিনিআলি মাধৱদেৱ হাইস্কুল আৰু ডক্টৰ বি কে বি হাইস্কুল নলবাৰী জিলাৰ বৰকুৰিহা বিদ্যামন্দিৰ হাইস্কুল আৰু পশ্চিম কাৰ্বি আংলং জিলাৰ মেনমেজি হাইস্কুল মেট্ৰিকৰ ফলাফল শূন্য আৰু বেয়া প্ৰদৰ্শনৰ বাবে এই 34খন বিদ্যালয় বন্ধ কৰিব চৰকাৰে প্ৰথম যেতিয়া বাঁহে খেৰে আমাৰ ঘৰ আছিল তেতিয়া আমি গাঁঠি দিয়াৰ পৰা ধৰি ভেটি তোলাৰ পৰা এইবিলাক অনেক মানে আমি কষ্ট কৰি মানে গঢ়িলোঁ কিন্তু দুখ লাগিছে এইটোৱে যে চৰকাৰে ৰিজাল্ট বা চৰকাৰে কিবা দৰমহা পাতি দিব পৰা নোৱাৰা তেনেকুৱা অংক কিবা কৰিছে যদিও নাজানো কিন্তু তেখেতসকলে হঠাৎ মানে এনেকৈ বন্ধ কৰি দিবলৈ লোৱাত ৰাইজৰ মানে যথেষ্ট ক্ষতি হ'ব আৰু এতিয়া বৰ্তমান আমাৰ ষ্টুডেণ্ট আছে 151 গতিকে
শিক্ষক আমাৰ মুঠতে এতিয়া আমি টিচিং ষ্টাফত আমি মাত্ৰ সাতজন আছো। ছাত্ৰীসকলে সদায় এটা ছাত্ৰী বিদ্যালয় হিচাপে ইয়াৰ যিটো পৰিৱেশ, সেই পৰিৱেশটোৰ পৰা বেলেগ এটা পৰিৱেশলৈ গুচি গ'লে ছাত্ৰীসকলৰ কি অৱস্থা হ'ব সেইটো সহজে অনুমেয়। আমাৰ ক্লাছ ছিক্সৰ পৰা টেনলৈকে আছে, কিন্তু তাৰ তলৰ পৰ্যায়ৰ পৰা যদি ছাত্ৰ ছাত্ৰীসকল ভাল ধৰণে যদি অধ্যয়ন কৰি নাহে তেনেহ'লে তাৰ পৰাই যদি আমাক উত্তীৰ্ণ কৰি পঠিয়াই তেতিয়াহ'লে আমি তেওঁলোকক ল'বলৈ বাধ্য হৈ যাওঁ। আৰু যদি আমি যদি তেখেতসকলক আমি নলওঁ, কিন্তু আমি আহুকালত আমি পঢ়িবলগীয়া হয়। আৰু সেইকাৰণে আমি সেই ষ্টুডেণ্টবিলাকক আমি লওঁ, লোৱাৰ পিছত গৈ পেলাই আমি কিছু আহুকালত পঢ়িবলগীয়া হয়, কাৰণ তেওঁলোকে এটা বাক্য। অশোক গেহলট হ'ব নেকি কংগ্ৰেছৰ সভাপতি? অশোক গেহলটক কংগ্ৰেছক নেতৃত্ব দিয়াৰ আহ্বান ছোনিয়া গান্ধীৰ। 21 ছেপ্টেম্বৰত কংগ্ৰেছৰ সভাপতি নিৰ্বাচনৰ দিন, আৰু তাৰ পূৰ্বেই অশোক গেহলটক দলটোৰ নেতৃত্ব দিবলৈ আহ্বান জনাইছে বৰ্তমানৰ সভানেত্ৰীগৰাকীয়ে, গান্ধী পৰিয়ালৰ ঘনিষ্ঠ হিচাপে পৰিচিত অশোক গেহলট। অশোক গেহলট বৰ্তমান ৰাজস্থানৰ মুখ্যমন্ত্ৰী ৰাহুল গান্ধীয়ে দলৰ নেতৃত্ব লোৱাৰহে পোষকতা কৰিছে গেহলটে। আমি পুনৰবাৰ জনাইছো কোন হ'ব কংগ্ৰেছৰ AICCৰ পৰৱৰ্তী সভাপতি, তাকে লৈ জল্পনা কল্পনা চলি থকাৰ সময়তে নাম চৰ্চালৈ আহিছে ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটৰ। অশোক গেহলটক কংগ্ৰেছক নেতৃত্ব দিয়াৰ আহ্বান ছোনিয়া গান্ধীৰ। 21 ছেপ্টেম্বৰত কংগ্ৰেছৰ সভাপতি নিৰ্বাচনৰ দিন, আৰু তাৰ পূৰ্বেই অশোক গেহলটক দলটোৰ নেতৃত্ব দিবলৈ আহ্বান জনাইছে বৰ্তমানৰ সভানেত্ৰীগৰাকীয়ে, গান্ধী পৰিয়ালৰ ঘনিষ্ঠ হিচাপে পৰিচিত অশোক গেহলট। আনহাতে অশোক গেহলট বৰ্তমানৰ ৰাজস্থানৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু ৰাহুল গান্ধীকহে দলৰ নেতৃত্ব লোৱাৰ পোষকতা কৰিছে। ধাৰাবাহিক বিপৰ্যয়ৰ পিছত কংগ্ৰেছ দলক কেনেদৰে উদ্ধাৰ কৰিব পৰা যায়, কেনেদৰে পুনৰ শক্তিশালী ৰূপত কংগ্ৰেছ দলক উদ্ধাৰ কৰিব পৰা যায় তাৰ চিন্তা চৰ্চা বিগত সময়ছোৱাৰ পৰাই চলি আহিছে। এখনৰ পিছত আনখন বৈঠকত মিলিত হৈছিল কংগ্ৰেছ নেতৃত্ব। ক্ষোভ অসন্তুষ্টিৰ বাবে বহু বলিষ্ঠ কংগ্ৰেছীয়ে ইতিমধ্যে কংগ্ৰেছ দল ত্যাগ কৰি গৈছে, নেতৃত্বৰ প্ৰতি ক্ষোভ উজাৰিছে বিভিন্ন সময়ত বহু জ্যেষ্ঠ কংগ্ৰেছীয়ে। আৰু তেনে সময়তে এইবাৰ অশোক গেহলটৰ নাম চৰ্চাৰ তুংগত, পৰৱৰ্তী সভাপতি হ'ব নেকি অশোক গেহলট, এই প্ৰশ্ন এই মুহূৰ্তত সবিশেষ খবৰ লাভ কৰিবলৈ নিউজ ৰুমলৈ যাম। আমাৰ ছিনিয়ৰ নিউজ এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে আমি সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত। ছিনিয়ৰ নিউজ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে সংযুক্ত হৈছোঁ। পাৰ্থ, কি সবিশেষ খবৰ আছে আপোনাৰ হাতত ৰাজস্থানৰ মুখ্যমন্ত্ৰীৰ নাম এই মুহূৰ্তত চৰ্চাত AICCৰ সভাপতিৰ ৰূপত? জয়ন্ত, এই মুহূৰ্তৰ নতুন খবৰটো হৈছে ছোনিয়া গান্ধী, প্ৰিয়ংকা গান্ধী আৰু ৰাহুল গান্ধী বিদেশলৈ যাব। বিদেশলৈ যাব ছোনিয়া গান্ধীৰ চিকিৎসাৰ কাৰণে, আৰু বিদেশলৈ যাব ইটালীত। ছোনিয়া গান্ধীৰ মাতৃৰ কিছু অকণমান গা বেয়া, অসুস্থ, গতিকে মাতৃৰ খবৰ ল'বলৈ, অৰ্থাৎ ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীৰ আইতাকৰ খবৰ ল'বলৈ তিনিও ইটালীলৈ যাব, তাৰপিছত আমেৰিকালৈ যাব। কিন্তু যোৱাৰ সময়খিনি চাওক, যি সময়ত কংগ্ৰেছ দলটোৱে সাংগঠনিক নিৰ্বাচন পাতিবলৈ ওলাইছে বা CWCয়ে ঘোষণা কৰিছে ইতিমধ্যে ছেপ্টেম্বৰৰ 21 তাৰিখৰ ভিতৰত যি সাংগঠনিক নিৰ্বাচন বা কংগ্ৰেছৰ স্থায়ী মুৰব্বী নিৰ্বাচনৰ যি কৰাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া সমাপ্ত হ'ব, সেই সময় তেওঁলোক বিদেশলৈ গৈছে। বিদেশলৈ যোৱাৰ বিশেষ কাৰণ থাকিবও পাৰে বা ছোনিয়া গান্ধীৰ চিকিৎসাৰ কৰাৰ সময় আহি পৰিব পাৰে, সেই বিদেশলৈ যোৱা কাৰণত মেৰিট নাই বুলি ক'ব নোৱাৰি। কিন্তু সময়টো, যি সময়ত তেওঁলোক বিদেশলৈ যাবলৈ ওলাইছে, সেই সময়টোৰ কাৰণে এই গোটেই নিউজটোৱে চৰ্চা লাভ কৰিছে। ছোনিয়া গান্ধীৰ চিকিৎসাও খুবেই প্ৰয়োজন, বা ছোনিয়া গান্ধীৰ মাতৃও গা বেয়া হৈ থাকিব পাৰে, তেওঁক দেখা কৰাৰ খুবেই প্ৰয়োজন। কিন্তু সময়টোৰ কাৰণে চবেই বিষয়টো চৰ্চালৈ আনিছে। আৰু দ্বিতীয়টো কথা, অশোক গেহলটৰ কথা আপুনি কৈছে, হয়, কালি ততাতৈয়াকৈ অশোক গেহলটক ৰাজস্থানৰ পৰা মাতি অনাইছিলে ছোনিয়া গান্ধীয়ে, কংগ্ৰেছৰ বৰ্তমানৰ অন্তৰ্বৰ্তীকালীন মুৰব্বীগৰাকীয়ে, সভানেত্ৰীগৰাকীয়ে। আৰু আমি জানিব পৰা মতে বা বিভিন্ন ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পোৱা মতে অশোক গেহলটক কোৱা হৈছে, আপুনিয়েই নেক্সট কংগ্ৰেছৰ মুৰব্বী হওক বা সভাপতিৰ দায়িত্ব বহন কৰক, কাৰণ ইতিমধ্যে ছোনিয়া গান্ধীৰ স্বাস্থ্য বেয়া, তেওঁৰ আমেৰিকাত চিকিৎসা হৈ আছে, পুত্ৰ ৰাহুল গান্ধীয়ে ইতিমধ্যে পদত্যাগ পত্ৰ দিয়াৰ পিছত কোনেও তেওঁক কনভিন্স কৰিব পৰা নাই, তেওঁক পতিয়ন নিয়াব পৰা নাই যে তেওঁ দলটোৰ নেতৃত্ব বহন কৰক। যাৰ পৰিপ্ৰেক্ষিতত এইবাৰ চাগৈ গান্ধী আৰু নেহৰু পৰিয়ালৰ বাহিৰৰ এজন লোকে সভাপতিৰ বা সভানেত্ৰীৰ দায়িত্ব লোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। আৰু ইতিমধ্যে কৈছোৱেই, ছোনিয়া গান্ধীয়ে অশোক গেহলটক মতাই আনি সেই দায়িত্ব অৰ্পণ কৰিব বিচাৰিছে। আৰু ইতিমধ্যে কৈছোৱে, কিছুদিনৰ পিছত ছোনিয়া গান্ধী বিদেশলৈ যাব পুত্ৰ ৰাহুলৰ প্ৰিয়ংকাৰ সৈতে। কিন্তু সমান্তৰালকৈ কিন্তু অশোক গেহলটে সংবাদ মাধ্যমত ইতিমধ্যে তেওঁ মন্তব্য প্ৰকাশ কৰিছে, তেওঁ পুনৰ ৰাহুল গান্ধী দলটোৰ সভাপতি হোৱাৰ
হোৱার দিশত মত পোষণ করেছে। কৈছে রাহুল গান্ধী সভাপতি হলেহে দলটো পুনৰ ঠন ধৰি উঠিব আৰু সেয়া অনিবার্য বুলি কব বিচাৰিছে। কিন্তু তার সমান্তরালকৈ জি টুয়েন্টি যিটো গ্রুপ জি টুয়েন্টি থ্রি যিটো গ্রুপ 23 জন কংগ্রেসের জ্যেষ্ঠ নেতার একটা গ্রুপ যি গ্রুপে কংগ্রেসের নেহরু গান্ধী পরিয়ালের বাহিরের এজন লোকে সভাপতি হওয়াটো বিচাৰে। সেই গ্রুপটিও কিন্তু প্রেসার দি আছে নেহরু গান্ধী পরিয়ালের বাহিরের এজন সভাপতি হোক, যদি হে রাহুল গান্ধীও দায়িত্ব নলয় সোনিয়া গান্ধীর স্বাস্থ্য বেয়া থাকে, গতি স্লট নেহরু গান্ধী পরিয়ালের বাহিরের এজন লোক হব। কিন্তু এই মুহূর্তে অশোক গেহলট হবলে নাই কই দিব পৰা না যায়। এক প্রক্রিয়ার মাজেদি গোটেই ব্যবস্থাটা আগবাড়ি ইতিমধ্যে সাংগঠনিক নির্বাচনের যে প্রক্রিয়া সেই প্রক্রিয়া সি ডব্লিউ সিয়ে আরম্ভ করেছে। সাংগঠনিক নির্বাচনের কারণে যুক্ত তারিখ নমিনেশনের তারিখ বা ভোটদানের তারিখ সেই তারিখ কংগ্রেসে মুক্তি করব সাংগঠনিক নির্বাচনের। আর সেপ্টেম্বর কংগ্রেসের সি ডব্লিউ সিয়ে ঘোষণা করা মতে সেপ্টেম্বর 21 তারিখের ভিতর কংগ্রেসে এজন স্থায়ী মুরব্বী পাব, সময়হে কব সেই স্থায়ী মুরব্বী কোন হয়। কিন্তু এইবার দেখা গেছে যধরনের দৃশ্যপট আগবাড়িছে, এইবার বহু বছরের মূরত প্রায় 20-25 বছরের মূরত নেহরু গান্ধী পরিয়ালের বাহিরের এজন লোক কংগ্রেসের মুরব্বীর দায়িত্ব পুয়ার দিকে আগবাড়িছে। ধন্যবাদ পার্থ, ধন্যবাদ জ্ঞাপন করছো আপনার। আমার সিনিয়র এসোসিয়েট এডিটর পার্থজ্যোতি বরাই এই সম্ভাবনীয় কথা উল্লেখ করেছে। অহা 21 সেপ্টেম্বরত আছে সভাপতি নির্বাচন, গতি তার প্রাক্ষণত এনেকা ধরনের চর্চা এটা তুঙ্গত উঠিছে। মিডিয়া18ত পুনৰ সময় হল আন এটি চমু বাণিজ্যিক বিরতির, বিরতির পিছত অব্যাহত থাকিব।